আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব ওয়াকফ বিলের বিরুদ্ধে প্রতিবাদ করতে গিয়ে পুলিশের উপর পাথর বর্ষণ শিলচরে গ্রেফতার সাত প্রতিবাদকারী প্রতিবাদের নামে জেলায় আইন শৃঙ্খলা বিঘ্নিত হলে নেওয়া হবে কঠোর পদক্ষেপ হুশিয়ারি পুলিশ সুপার নুমাল মাহাত্তার ওয়াকফ বিলের বিরুদ্ধে প্রতিবাদ করতে গিয়ে ঘটে যায় অনাকাঙ্ক্ষিত ঘটনা বিল বিরোধী মিছিলে পুলিশ বাধা দিলে প্রতিবাদকারীরা পুলিশের উপর পাথর নিক্ষেপ করেন সে ঘটনায় জড়িত সাতজন প্রতিবাদকারীকে গ্রেফতার করেছে পুলিশ দ্রুত সকলেই শিলচর বেরেঙ্গা ও কাশিপুরের বাসিন্দা বলে জানা যায় উল্লেখ্য গত রবিবার ওয়াক বিলের বিরুদ্ধে প্রতিবাদ জানাতে গিয়ে শিলচর বেরেঙ্গা এক বিশাল মিছিল বের করা হয় সে মিছিলে অংশগ্রহণ করেন মুসলমান ধর্মাবলম্বী কয়েক শত মানুষ মিছিলটি ছামড়াগুদাম পর্যন্ত পৌঁছালে মিছিলে বাধা দেয় পুলিশ পুলিশের বাধার মুখে প্রতিবাদকারীরা পুলিশের সহিত হাতাহাতি ও দস্তাদস্তিতে লিপ্ত হন একাংশ প্রতিবাদকারী অভিযোগ একাংশ প্রতিবাদকারী পুলিশকে লক্ষ্য করে পাথর নিক্ষেপ করেন পরিস্থিতি নিয়ন্ত্রণে পুলিশ চার্জ করতে বাধ্য হয় সেদিন পুলিশের উপর পাথর নিক্ষেপের ঘটনায় কাঁচালের পুলিশ সুপার নিজে থেকে এফআইআর দায়ের করে তদন্ত শুরু করেন ইতিমধ্যে ঘটনার সঙ্গে জড়িত সাতজনকে গ্রেফতার করা হয়েছে জানিয়েছেন পুলিশ সুপার নুমাল মাহাত্তা পুলিশ সুপার নুমাল মাহাত্তা বলেন যা পরহি যেটু ঘটনা সংঘটিত হয়েছিল এটা বেআইনি এটা সমদল উলাই আহিছিলে। মহানগৰত ও ও ও ও ওছিলে আৰু তেওঁলোকে যেতিয়া টাউনৰ ভিতৰলৈ আহিবলৈ চেষ্টা কৰিছিলে তেওঁলোকক আৰক্ষীয়ে বাধা প্ৰদান কৰে আৰু আদি আৰক্ষীয়ে বাধা প্ৰদান কৰা সময়তে তাৰ উদ্দণ্ড কিছুমান যুৱকে আৰক্ষীলৈ লক্ষ্য কৰি শিল নিক্ষেপ কৰিছিলে আৰু সেই সংক্ৰান্তত আমি ইতিমধ্যে এটা মোকৰ্দমা ৰুজু কৰিছোঁ আৰু সেই মোকৰ্দমাৰ নম্বৰ হৈছে চাৰিশ এক অব্লিক টুৱেণ্টি ফাইভ এই মোকদমাটো আমি ৰুজু কৰিছোঁ আৰু এই মোকদমাটো ৰুজু কৰাৰ পাছত আমি জোৰ তদন্ত আৰম্ভ কৰোঁ আৰু যোৱা নিশা আমি এটা গভীৰ নিশা এটা আমি এটা অভিযান চলাইছিলোঁ আৰু ইয়াৰ মূল যি অভিযুক্ত অভিযুক্ত মূল অভিযুক্ত যিসকলে এই যি ওলাই অহা প্ৰদৰ্শনকাৰীসকলক তেওঁলোকে পৰিচিত কৰিছিলে আৰু এই এই ঘটনাক লৈ যিসকল মূল অভিযুক্ত তেওঁৰ সাতজন ব্যক্তিক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু তেওঁলোকক আমি জেল হাজতলৈ আমাৰ মাননীয় আদালতত তেওঁলোকক হাজিৰ কৰোৱা হৈছে আৰু তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে আৰু আমি বৰ্তমান অধিক তদন্ত এইটো চলাই আছোঁ আৰু কেইজনমান ব্যক্তিক আৰু মুখ্য ব্যক্তিক চিনাক্তকৰণ কৰা হৈছে আৰু তেওঁলোকৰ বিৰুদ্ধেও কঠোৰতম আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইয়াৰ লগতে এই কথাটো আছে যে কোনো ধৰণৰ এনেকুৱা কোনো ধৰণৰ অবৈধ প্ৰদ প্ৰদৰ্শনকাৰী বা আইন বিৰোধী যিকোনো কাৰ্যকলাপ আইন শৃংখলাজড়িত পৰিস্থিতিৰ সৃষ্টি কৰিব পৰা যিকোনো শক্তিক আমি ইয়াত সহ্য নকৰোঁ আৰু তেওঁলোকক কঠোৰতম আইনগত ব্যৱস্থা তেওঁলোকৰ বিৰুদ্ধে লোৱা হ'ব আৰু তাৰ কাৰণে আৰক্ষী প্ৰশাসন সম্পূৰ্ণ তৎপৰ হৈ আছে